উনিছ বাতৰি মাছলৈ ডিব্ৰুগড়ত এক ভয়াবহ অগ্নিকাণ্ডৰ ঘটনা ডিব্ৰুগড় গ্ৰেহেম বজাৰ শিশু ভাৰতী স্কুলৰ কাষতে এই বিধ্বংসী অগ্নিকাণ্ডৰ সূত্ৰপাত হয় নিমিষতে অনিয়ন্ত্ৰিত হৈ পৰা বিধ্বংসী অগ্নিকাণ্ডত জাহ যায় প্ৰায় 20 আৰু অধিক বাসগৃহ ভয়াবহ অগ্নিকাণ্ডত বিস্ফোৰিত হয় প্ৰায় 8টা এলপিজি সিলিণ্ডাৰ অগ্নিকাণ্ডত চৰ্চাকৃত ফলতে সংঘটিত হয় বুলি একাংশ আৱাসীয়ে প্ৰকাশ কৰিছে অৱশেষত অগ্নি নিৰ্বাপক বাহিনীৰ কেইবাখনো বাহনে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় ডিব্ৰুগড়ত দেখিবলৈ পোৱা গৈছে যে এটা ভয়াবহ অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছিল গ্ৰেহেম বজাৰৰ শিশু ভাৰতী স্কুলৰ কাষতেই এই অগ্নিকাণ্ডৰ সূত্ৰপাত হয় নিমিষতে অনিয়ন্ত্ৰিত হৈ পৰে বিধ্বংসী অগ্নিকাণ্ডত য'ত প্ৰায় 20টাৰো অধিক বাসগৃহ সম্পূৰ্ণৰূপে জাহ যোৱা পৰিলক্ষিত হয় ভয়াবহ অগ্নিকাণ্ডত বিস্ফোৰিত হয় প্ৰায় 8টা এল পি জি চিলিণ্ডাৰ এই চৰ্চাকৃতৰ ফলতেই অগ্নিকাণ্ড সংঘটিত হৈছে বুলি একাংশ আৱাসীয়ে প্ৰকাশ কৰিছে অৱশেষত অগ্নি নিৰ্বাপক বাহিনীৰ কেইবাখনো বাহনে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় যদিও ইতিমধ্যেই 20টাৰো অধিক বাহন এই অগ্নিকাণ্ডৰ সম্পূৰ্ণৰূপে ছাই হৈ পৰে এক ভয়ংকৰ অগ্নিকাণ্ডৰ দৃশ্য আমি দেখুৱাইছোঁ নিশাৰ ভাগত এয়া ডিব্ৰুগড় গ্ৰেহেম বজাৰত সংঘটিত হৈছে এই বিধ্বংসী অগ্নিকাণ্ডৰ জুইৰ লেলিহান শিখাই নিমিষতে ছাই কৰি পেলাই প্ৰায় 20টাৰো অধিক বাসগৃহ 8টা চিলিণ্ডাৰ বিস্ফোৰণ হোৱাৰ ফলতেই এই অগ্নিকাণ্ডই যথেষ্ট এক ভয়ংকৰ ৰূপ ধাৰণ কৰে আৰু যাৰ ফলত আতংকিত হৈ পৰে সৰ্বসাধাৰণ জনতা আৰু গ্ৰেহেম বজাৰত এই বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনাত ইতিমধ্যে বহু লক্ষাধিক টকাৰ সম্পত্তি বিনষ্ট হোৱা অৰ্থাৎ অগ্নিকাণ্ডত জাহ যোৱা বুলি স্থানীয় ৰাইজে ব্যক্ত কৰিছে শ্বৰ্ট চাৰ্কিটৰ ফলতেই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰা হৈছে মই 4:30 বজাত মৰাণৰ পৰা আহিছোঁ তেতিয়া মই উঠিছোঁ আমাৰ ঘৰ ওচৰতে লাগি আছে জেচিবিখনৰ ফ্ৰণ্টৰ মোৰ ঘৰ হয় তাৰপিছত উঠাৰ পিছত মই ৱাৰিঙৰ গোন পাইছিলোঁ ৱাৰিঙৰ জ্বলা চটপট উঠিছোঁ মই আমাৰ মিস্ত্ৰী কাম কৰি আছিলোঁ ৱাৰিঙৰ গোন পাইছোঁ তাৰপিছত আমি গোটেই ঘৰটো আমি চালোঁ আমাৰ গোনটো পোৱা নাই আমাৰ ঘৰত মানে ৱাৰিঙৰ গোনটো অহা নাই ধৰক তেতিয়া চোৱাৰ পিছত তাৰপিছত এতিয়া খবৰ পাইছোঁ যে ৱাৰিঙৰ পৰা লাগিছে শ্বৰ্ট চাৰ্কিট হৈছে এইটো অসমত অব্যাহত আছে কৰোণাৰ সংহাৰ পুনৰ নতুনকৈ আক্ৰান্ত হৈছে 2672 লোক ইয়াৰে কামৰূপ মহানগৰত আক্ৰান্তৰ সংখ্যা হৈছে 149 বিগত 24 কৰোণাত আক্ৰান্ত হৈ মৃত্যু সাৱটি লৈছে 27 ৰাজ্যত কৰোণাৰ সংক্ৰমণৰ হাৰ হৈছে 2.64% কৰোণাৰ আৰোগ্যৰ হাৰ 93.77% গোলাঘাটত সৰ্বাধিক 332 আক্ৰান্ত হৈছে নগাঁৱত 199 শোণিতপুৰত 175 বিশ্বনাথত 172 আক্ৰান্ত যোৰহাটত 155 ডিব্ৰুগড়ত 136 কামৰূপত 140 আক্ৰান্ত হৈছে লখিমপুৰত আক্ৰান্তৰ সংখ্যা 140 মৰিগাঁৱত 116 গোৱালপাৰাত 101 নতুনকৈ আক্ৰান্ত হৈছে আনফালে নগাঁৱত মঙলবাৰে পুনৰ বৃদ্ধি পাইছে কৰোণা আক্ৰান্তৰ সংখ্যা এটা দিনতে কৰোণা আক্ৰান্তৰ সংখ্যাই পাৰ কৰিছে 200ৰ ঘৰ 202 লোক আক্ৰান্ত হৈছে কৰোণাত সোমবাৰে 156 দেহত ধৰা পৰিছিল কৰোণাৰ সংক্ৰমণ 4883 ব্যক্তি কৰা হৈছিল কোভিড পৰীক্ষা সামান্য বৃদ্ধি পাইছে এতিয়া পজিটিভিটিৰ ৰেট নগাঁৱত এতিয়া দেখিবলৈ পোৱা গৈছে যে পুনৰ কৰোণা আক্ৰান্ত সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে মঙলবাৰৰ দিনটোত আৰু কৰোণা আক্ৰান্ত সংখ্যা মঙলবাৰে পাৰ কৰিছে 200ৰ ঘৰ 202 লোক আক্ৰান্ত হৈছে মঙলবাৰে নগাঁৱত